জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাকেৰি নাহি কেও পাম তুহাৰি চৰণকো ৰেণু হত কোটি বাৰে কৰো প্ৰণাম বাৰে কৰো প্ৰণাম কালগ্ৰস্ত হৈয়া ভৈলো অচেতন বয়স গুৱাইলো হেলে বান্ধৱ কৃষ্ণৰ নাম নলৈলো হৰি ভকতৰ মেলে তুমি নিত নিৰঞ্জন নাৰায়ণ আমিও অংশ তোমাৰ তুজু সেৱাচুৰ পায়া মহামায়া মোহিলে মন আমাৰ কিনো অপৰাধ কৰি আছো আমি মাধৱ বান্ধৱ প্ৰাণ নাম ধৰি ডাকো হিয়াত থাকিয়া কেনে দাসমি ধান নাম ধৰি ডাকো হিয়াত থাকিয়া কেনে দাসমি ধান বৈকুণ্ঠৰ শাস্ত্ৰ এইটো মহাভাগৱত পাইলা পৰীক্ষিত শুক মুনিৰ মুখত চাদতয় অমৃতময় পৰময়ানন্দ ৰস পূৰ্বতে আছিলা বৈকুণ্ঠত কৃষ্ণৰ কৃপাত পাছে অধেক বয়স গ'লে পাইলা ব্ৰহ্মা পদ্ম কলপত কৰা পান ফল ইটো যাৰ আছে ভাগ্য যিটো ৰস বিভাৱনত চতুৰ সাধু সংগ অনুসৰি কৃষ্ণ কথা কৰ্ণই ভৰি সমস্তয়া পদ কৰা দূৰ। শ্ৰীমদ ভাগৱত দশম স্কন্ধ আদ্য দশম। শ্ৰীকৃষ্ণ আৰু উদ্ধৱৰ কুজিৰ গৃহলৈ গমন। ৰাম
অতি পৰীক্ষিত হৰি দাস শুনাও আৰু হৰি কথা কৰিব প্ৰকাশ কৃষ্ণৰ কথাত যাৰ উপজয় ৰতি জানি কৃষ্ণ কথা তাত কহিবে যুগতি পূৰ্বত কুজিৰ হৰি পিন্ধিলা চন্দন কুজ সম কৰিলা গছিলা কুলক্ষণ কৰিলা কাকুতি তাই ঘৰে আশা বুলি যাইবো বুলি সম্বোধি পঠাইলা বনমালী সেইদিনা হন্তে তাইৰ থিৰনো হে মন কেতিয়াই আহিবা প্ৰভু কমল নয়ন ৰাত্ৰি নিদ্ৰা নাশে মুখে নকৰে ভোজন পথ কয়া কলি থাকে কৃষ্ণ তেখে মন বসন ভূষণ নানা পিন্ধিয়া সুন্দৰী শয্যাখান পাতি থৱে আতিৰম্য কৰি আহিলা বুলি মদনৰ জালে নেদেখি বিলাপ কৰি পৰে মহিতলে এহি মতে দুখ যেবে পাৱয় সুন্দৰী সকলে জানিলা অন্তৰ্যামী দেৱ হৰি ভকতৰ দুখে যাৰ আকুল হৃদয়ী আপুনি মনত আলোচন্ত কৃপাময়ী দুষ্ট যশ ভাৱ মূৰ তেজন যায় যেই ভজে তাকে ভজো দুখক চাই গোকুলক গোপীকক ৰাইলো কিছু শান্ত আহিলা প্ৰবোধ কৰাই উদ্ধৱ মহন্ত কুজিও চন্দন মুক দিলে কষাদৰি কুজ সম কৰি লৈ আপোন কৰে ধৰি ভুনতো খোজা যায় চন্দনৰ ধাৰ গৃহক যাই বাক কৰি আছো অংগীকাৰ মুত কাম ভাবে তাইৰ সন্তাপিত মন সপোনত আলিংগিয়া ধৰে ঘনে ঘন এহি কথা উদ্ধৱত কহি অনন্তৰে
তেহে সমি চলি গৈলা কুবুজাৰ ঘৰে মথুৰা মধ্যত জলে কুজিৰ মন্দিৰ বৈকুণ্ঠৰ লক্ষ্মী তাত প্ৰকাশে ৰুচিৰ যেহি দিনা দিলা কুজি চন্দন কৃষ্ণক সেই দিনা গৈলা লক্ষ্মী কুজিৰ গৃহক সুবৰ্ণ বৈদুৰ্য হীৰা মাণিকৰ তনে জলে গৃহ খান দিব্য বসনে ভূষণে বিচিত্ৰ খাতত হংস তুলি আছে পাৰি ওপৰত নৱচন্দা তপ আছে তৰি ৰত্নৰয়াসন ছয় জলে জাতিস্কাৰ চৌপাশে মূৰালি থোপা শুদ্ধ সুবৰ্ণৰ প্ৰদীপে পংকতি আতি কৰয় প্ৰকাশ সুগন্ধ ধূপৰ গন্ধে মদিৰ সুবাস বিচিত্ৰ বাৰত লিখি আছয় পুতলি গোপীগণ সমে বৃন্দাবনে বনমালী মুখে মুখে বুকে বুকে নয়নে নয়নে কৃষ্ণ গোপীকে লিখি আছে একে থানে তাক দেখি সততে উদয়ে হুৱে কাম সমস্তে কামৰ বস্তু আছে অনুপাম মালতী মধায়ী পদ্ম চুম্বিত ভ্ৰমৰ দৰ্শনে হৰে পাপ কামী পুৰুষৰ হেনয় কুজিৰ ঘৰ পাইলন্ত মুৰাৰী পৰম ভকত উধ বৰ কৰে ধৰি দেখিলন্ত ত্ৰিবংকাদাৰতে আছে বসি দাসীগণ সমে যেন পূৰ্ণিমাৰ শশী হৈৰিন্ধিও মাধৱক আছয় নিহালি পদুলিত আসন্ত দেখিয়া বনমালী তেতিখনে আসনৰ চালিলন্ত গাঁও উল্লাসিত তনু উপজিল প্ৰেম ভাৱ হাত মেলি স্বৰ্গ যেন পাইলে সুন্দৰী সখীগণ সমে আশী নিলে কসাদৰী ত্ৰিবংকাৰ মন্দিৰে প্ৰৱেশ ভৈলা হৰি ৰত্নৰয়াসনে নিয়া বৈশাইলা সাদৰী সুবৰ্ণ ডাৱৰে লয়া সুগন্ধিত জল ধুৱাইলে ক মাধৱৰ চৰণ কমল সেহি জলে নিজ শিৰ কৰিলে ক স্নান অৱশেষ জল মানে কৰিলে ক পান অৱনত ভাৱে হৰি পদ কুলে ধৰি সুগন্ধিত তৈল লয়া জান্তিলা সুন্দৰী সুগন্ধ চন্দন লেপিলন্ত সৰ্বগাৱে চামৰ ধৰিয়া বিঞ্চিলন্ত মৃদুভাৱে বিচিত্ৰ পুষ্পৰ মালা পিন্ধাইলে ক গলে কৰ্পূৰ তাম্বুল তুষি দিলা কৌতূহলে
অভিনৱ পীত বস্ত্ৰ দিলে কসাদৰী বস্ত্ৰ অলংকাৰ আনি পিন্ধাইলা সুন্দৰী উদ্ধৱকো সেইমতে কৰিলা ভকতি কৃষ্ণৰ ভকত জানি আতি মহাসতী দ্বাৰত ৰহিলা জানি কৃষ্ণৰ ইংগিত দিলে কয়াসনত ভূ বহিলা মাটিত।